পলিসাসে দুপৰ সংবাদ গৰৰ আক্ৰমণত বাইক চালক নিহত পবিতৰাত গৰৰ আক্ৰমণত নিহত হল বাইক আৰোহী পবিতৰৰ হাদুগৰ পাৰত নিহত হৈছে গৰৰ আক্ৰমণত এজন ব্যক্তি কিন্তু এই পৰ্যন্ত সিনাক্ত হোৱা নাই নিহত বাইক চালকজন মায়ঙৰ পৰা সামতা অভিমুখে গৈ আছিল এই লোকজন তাৰ পিছতে গৰে ললে সুসা আৰু আক্ৰমণ কৰিলে ব্যক্তিগৰাকী আৰু ইতিমধ্যে তেতাতে নিহত হৈছে বাইক চালক গৰাকী পবিতৰাত গৰৰ আক্ৰমণত এনেদৰে এগৰাকী বাইক আৰোহী নিহত হৈছে পবিতৰৰ হাদুগৰ পাৰত গৰৰ আক্ৰমণত এই বিগৰাকী ব্যক্তিৰ মৃত্যু হৈছে কিন্তু বৰ্তমানলৈকে নিহত বাইক আৰোহীজনৰ পৰিচয় লাভ কৰা হোৱা নাই বা এই পৰ্যন্ত চিনাক্ত হোৱা নাই মায়ঙৰ পৰা সামতা অভিমুখে গৈ আছিল এই বাইক আৰোহীজন Rajatri Internet Corton Curry ADRE 2.0 on top rail Tutio Burgers Natok Poja Porica. Dupura Dare Bozar Pra HSLC Pojar Salokor Porica, Bioli Sarasari Bozar Kihobo Salok Potor Porica. As the Dubela Horn Protocon is Ukti Porica, Dupura Dare Bozar Pra, Bioli Sarabazi Trisminitoloi, HSLC Pojar Salokor Porica. As the Porica Abortino Hobo, Hormamut Hatlak, Sotus Hazaraki Goraki Prati, as the Rajor Muta Ant Hobaistak and Rod Nizukti Porica, Purbordore, Ebaru Homoyor, Purbe Internet Corton Korahobo, Internet হৈছে আৰু ইন্টাৰনেট কৰ্তনৰ ফলত ইতিয়া সৰ্বসাধাৰণ জনতাৰ ব্যাপক সমস্যাৰ সন্মুখীন হবলগীয়া হৈছে সমস্যাৰ পৰিছে একাংশ পৰীক্ষাৰ্থীও পুৱা 8:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ ইন্টাৰনেট কৰ্তনৰ ঘোষণা কৰিছিল চৰকাৰে কিন্তু নিৰ্ধাৰিত সময়ৰ প্ৰায় 2 ঘণ্টা পূৰ্বেই কৰ্তন কৰি দিয়া হল ইন্টাৰনেট নিযুক্তি পৰীক্ষাৰ বাবে পুৱাৰে পৰা মহানগৰীত ব্যাপক যানজটৰ সৃষ্টি হল গুৱাহাটীৰ লগতে ৰাজ্যৰ অন্য প্ৰান্ততো একে অৱস্থা আজি পৰীক্ষাত অৱতীৰ্ণ হৈছে মুঠ 7,36,000 গৰাকী প্ৰাৰ্থী আৰু ইতিমধ্যে পৰীক্ষাৰ পিছতে একাংশ পৰীক্ষাৰ্থী ইতিমধ্যে বাহিৰলৈ ওলাই গৈছে যেটো 9 বজাৰ পৰা পৰীক্ষা আৰম্ভ হৈছিল শিবসাগৰত পৰীক্ষাৰ্থীসকলৰ সৈতে আছে আমাৰ শিবসাগৰ সাংবাদিক প্ৰদীপক এক ৰিপৰ্ট আগবঢ়াইছো হয় অসম চৰকাৰৰ বিভিন্ন বিভাগত খালি হৈ থকা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ আজি যি শিবসাগৰৰ 36টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হৈছে আৰু পুৱা 9 বজাৰ পৰা 12 বজালৈকে যি পৰীক্ষা অনুষ্ঠিত হৈছিলে সেই পৰীক্ষা ইতিমধ্যে সমাপ্ত হৈছে আৰু শিবসাগৰ জিলাৰ 36টা পৰীক্ষা কেন্দ্ৰত 18,000 অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিলে আৰু মই বৰ্তমান শিবসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ আছে সেই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত আছো বৰ্তমান আগবেলা যি পৰীক্ষা হৈছিলে সেই পৰীক্ষা ইতিমধ্যে শেষ হৈছে আৰু পুনৰ 10 বজাৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব মই ইয়াৰে যিসকলে পৰীক্ষা দিছে সেই পৰীক্ষাৰ্থীসকলৰ গেটৰ বাহিৰৰ পৰাই ভাষ্য ল'বলৈ যত্ন কৰিম আগবেলা কি আছিলে এতিয়া কি কি পৰীক্ষা আছিলে আমাৰ এতিয়া ফৰ্ট পেপাৰ আছিলে ফৰ্ট পেপাৰ হয় কেনেকুৱা হৈছে পৰীক্ষা এতিয়া ভালেই হৈছে সকলো ঠিকে আছে সব ঠিকে আছে কোনো ধৰণৰ বিকম্বতি বিকম্বতি একো হোৱা নাই আজি ধুনীয়াকৈ চলি আছে ধুনীয়াকৈ হৈছে ইয়াৰ পিছত আকৌ আছে নেকি ইয়াৰ পাছত আকৌ ড্ৰাইভাৰৰ কাৰণে আছে পাছবেলা আপনি দুইটাতে অৱতীৰ্ণ হৈছে হয় এই যি ধৰণৰ নীতি নীতি নিৰ্ধাৰণ কৰি দিছে সেইমতে হৈছিলে পৰীক্ষা হৈছে ধুনীয়াকৈ সুন্দৰভাৱে একো বিসংগতি সৃষ্টি হোৱা নাই বা কোনো বিসংগতি সৃষ্টি হোৱা নাই মই পুনৰ দেখুৱাইছো সেই পৰিৱেশ যে শিবসাগৰৰ বাণিজ্য মহাবিদ্যালয়ত এই ধৰণেই বৰ্তমান ইয়াত প্ৰায় 8 শতাধিক পৰীক্ষাৰ্থী আছিলে আৰু বৰ্তমান তেওঁলোকক এতিয়ালৈকে ওলাই আহিবলৈ দিয়া নাই দাদা এইবাৰ প্ৰশ্ন কাকত লৈ আনিবলৈ দিছে নেকি এফালে চাব দাদা এফালে চাব আমি এই পৰীক্ষাটো স্বচ্ছ নিকা হোৱাটোৱে বিচাৰো মানে আৰু ড্ৰাইভাৰ পোষ্টৰ কাৰণে আৰু এটা আছে 1:30 বজাৰ পৰা আজি যি পৰীক্ষা অনুষ্ঠিত হৈছিলে পুৱা 9 বজাৰ পৰা তৃতীয় বৰ্গৰ
পদৰ বাবে এই পৰীক্ষা অনুষ্ঠিত হৈছিলে আৰু শিৱসাগৰ জিলা 36টা পৰীক্ষা কেন্দ্ৰত মই প্ৰশ্ন কাকতখন বৰ্তমান দেখুৱাব বিচাৰিছোঁ। এই আজি যিহেতু প্ৰশ্ন কাকতখন লগত লৈ আনিবলৈ দিছে গতিকে এইখন হৈছে প্ৰশ্ন কাকত আৰু প্ৰশ্ন কাকতখন বৰ্তমান তেওঁলোকে যিসকলে পৰীক্ষা দিছিলে তেওঁ সুন্দৰ ভাল হৈছে বুলি ইতিমধ্যে কৈছে। দাদা আৰু আপোনাৰ পৰা জানিব বিচাৰিম কেনেকুৱা পাইছে এবাৰ, কেনেকুৱা পাইছে? ভালে হৈছে, ভালে হৈছে, পৰীক্ষা ভাল হৈছে। পৰীক্ষাৰ্থীসকলে বৰ্তমান পৰীক্ষা ইতিমধ্যেই দিছে। প্ৰথম পুৱা 9 বজাৰ পৰা যি পৰীক্ষা অনুষ্ঠিত হৈছিলে 9 বজাৰ পৰা 12 বজালৈকে সেই পৰীক্ষা বৰ্তমান সমাপ্ত হৈছে আৰু পুনৰ 1:30 বজাৰ পৰা আছে এটা পৰীক্ষা। মই পুনৰ জনাব বিচাৰিছোঁ শিৱসাগৰ জিলাত এই মুহূৰ্তলৈকে প্ৰাপ্ত খবৰ অনুসৰি সকলো চেণ্টাৰতে নিয়াৰিকৈ পৰীক্ষা অনুষ্ঠিত হৈছে। অনাগত সময়ত লক্ষণীয় হ'ব আৰু কি তথ্য আহে পৰৱৰ্তী সময়ত আমি সবিশেষ জনাবলৈ চেষ্টা কৰিম। আৰু এনেদৰে এতিয়া পৰীক্ষাৰ্থীসকল ওলাই আহিছে পৰীক্ষা দি মংগলদৈৰ পৰা আগবঢ়াইছোঁ নৱজ্যোতি মহন্তৰ এক ৰিপৰ্ট। নিশ্চয়কৈ ইতিমধ্যে পৰীক্ষা শেষ হৈছে আৰু পৰীক্ষা কেন্দ্ৰৰ পৰা পৰীক্ষাৰ্থীসকল ওলাই আছে দেখুৱাইছোঁ মংগলদৈৰ দৃশ্য আৰু মংগলদৈ নগৰপালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অনুষ্ঠিত হোৱা পৰীক্ষাৰ্থীসকল ইতিমধ্যে পৰীক্ষা কেন্দ্ৰৰ পৰা ওলাই আহিছে। আমি দেখুৱাইছোঁ পৰীক্ষাৰ্থীসকলৰ কথা চেষ্টা কৰিম যিহেতু এই পৰীক্ষা কেন্দ্ৰত কেৱল মহিলাসকলেই ইয়াতে অৰ্থাৎ ফিমেলৰ যি পৰীক্ষা আছিলে পৰীক্ষা অনুষ্ঠিত হৈছিলে আমি কথাবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাইছোঁ মংগলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হোৱা পৰীক্ষা কেন্দ্ৰৰ পৰা ইতিমধ্যে পৰীক্ষাৰ্থীসকল পৰীক্ষা দি তেওঁলোকে ওলাই আহিছে। পৰীক্ষা ঠিকে আছে। একচুৱেলি মোৰ যিহেতুকে প্লাছ পইণ্ট মোৰ ইংলিছখিনি, চ' ইংলিছখিনিতো বহুত ভালে আহিছে। মেথছখিনিত অকণমান প্ৰব্লেম হৈছে, বাকী জেনেৰেল নলেজো হওক মানে এটা ভাল ষ্টেণ্ডাৰ্ড লেভেল অফ কুৱেশ্যন ছেট কৰিছে আৰু ভাল লাগিছে আৰু এক্সাম দি। চ' হোপফুলি বিশেষ কুৱেশ্যন কিবা আহিছে? বিশেষ কুৱেশ্যন আপোনাৰ আহিছে যেনেকুৱা আপোনাৰ ব্ৰাজিলে অলিম্পিক ব্ৰাজিলে ফুটবল ৱৰ্ল্ড কাপ কেইবাৰ জিকিছে সেইটো আহিছিলে। তাৰপিছত আপোনাৰ চুইচ কেনেলৰ ওপৰত কুৱেশ্যন আহিছিলে, আমাৰ অসমীয়া বোলছবিৰ ওপৰতো আপোনাৰ কুৱেশ্যনছ আহিছে। চ' তেনেকৈ মই ভাবোঁ আছাম হিষ্ট্ৰীখিনিও যোনে পঢ়িছে বা আপোনাৰ জিঅ'গ্ৰাফিক বা যিখিনি পঢ়িছে পাৰিব যেন লাগিছে আৰু। নিশ্চয়কৈ আৰু দেখুৱাম কিছুমানে পৰীক্ষাৰ্থীসকল পৰীক্ষা কেন্দ্ৰৰ পৰা ওলাই আহিছে। এয়া মংগলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দৃশ্য আৰু পৰীক্ষা কেন্দ্ৰৰ পৰা পৰীক্ষা ওলাই আহিলে বেয়া হোৱা নাই। কিবা বিশেষ প্ৰশ্নবোৰ অলপ টান আহিছে, ইমান সহজ হোৱা মাজে মাজে খেলি মেলি কৰি দিছে আৰু। পৰীক্ষা কেন্দ্ৰৰ পৰা ইতিমধ্যে ওলাই আহিছে পৰীক্ষাৰ্থীসকল, আমি কথা পাতি যাম যিহেতু এই পৰীক্ষা কেন্দ্ৰত ফিমেল কেণ্ডিডেটসকলে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে যিহেতু এই কেন্দ্ৰটোত পৰীক্ষা কেন্দ্ৰত পৰীক্ষা আহিছে বাৰু জিঅ'গ্ৰাফিৰ আহিছে, জেনেৰেল নলেজ আহিছে, মেথছ সেইবিলাক। পুনৰ কৈছোঁ যে পৰীক্ষা কেন্দ্ৰৰ পৰা পৰীক্ষাৰ্থীসকল ওলাই ভালেই লাগিছে পৰীক্ষা দি। পৰীক্ষাৰ কুৱেশ্যনবোৰ এনে আমি পঢ়াৰ ভিতৰতে আছে কিন্তু অকণ ক্ৰিটিকেল হয়, অকণমান মানে এনেকুৱা প্ৰশ্ন চাব লাগিব যাতে আপুনি এটাৰ লগত আৰু এটা ৰিলেটেড হয়, মানে পঢ়োঁতে আমি তেনেকৈ পঢ়িব লাগিব, এটা বস্তু চাই থাকিলে নহ'ব। তেনেদৰে হিষ্ট্ৰীত ধৰা আমি কিবা এটা অকণমান যদি আছাম হিষ্ট্ৰী চাইছোঁ লগে লগে গৈ আকৌ সেইটো ইণ্ডিয়ান হিষ্ট্ৰীটো আপুনি চাব লাগিব। প্ৰশ্ন কিবা আহিছে নেকি? বিশেষ প্ৰশ্ন এটা মানে ভাল লাগিছে মোৰ, মানে আইতা এগৰাকীৰ লগত এটা প্ৰশ্ন দিছে যে তেওঁ বনভোজলৈ গ'ল, তেওঁ বনভোজ ভাত বনাই আছে, তেওঁৰ লগত তেওঁৰ পুতেক বোৱাৰীয়েক আৰু এনেকৈ বহুত আছে আৰু সেইটো মানে অকণমান কনফিউজ টাইপ আৰু। কি প্ৰশ্ন আহিছে? সেইটোত মানে কিমানজন মানুহ আছিলে মানে এনেকুৱা মিলাব লাগে, মহিলা কিমানগৰাকী আছে সেইটো সুধিছে আৰু মানে সেইটো। সহজ বুলিও ক'ব নোৱাৰি, যদি মানে আপুনি পঢ়িছে তেতিয়া আপুনি তানেই পাব, পঢ়িলে দেই বিশেষ মানে একদম গুৰুত্বপূৰ্ণভাৱে পঢ়িলে, কিন্তু যদি আপুনি মানে পঢ়াৰ লগতে অকণমান মানে কি আমাৰ ইউটিউব চেনেলবিলাকৰ যে আজিকালি হেৰিবিলাক আহে যে সেইবিলাকো যদি চাইছে তেতিয়া আপুনি সহজ পাব, কিন্তু মানে একদম সহজ বুলিও ক'ব নোৱাৰি কিন্তু বহুত টান বুলিও ক'ব নোৱাৰি। জনাইছোঁ পুনৰ কৈছোঁ যে মংগলদৈ পৰীক্ষা কেন্দ্ৰসমূহত যে শান্তিপূৰ্ণভাৱে আচলতে পৰীক্ষা শেষ হৈছে, বিশেষকৈ কোনো ধৰণৰ বেমাৰ জালি নোহোৱাকৈ ইতিমধ্যে পৰীক্ষা কেন্দ্ৰসমূহৰ পৰা পৰীক্ষাৰ্থীসকল ওলাই আহিছে।
আৰফালে নিযুক্তি পৰীক্ষাৰ প্ৰাৰ্থীৰ বাবে ছখন বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। কামাখ্যা জংচনৰ পৰা আলিপুৰদুৱাৰলৈ বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। গুৱাহাটী ষ্টেচনৰ পৰা আলিপুৰদুৱাৰলৈ বিশেষ ৰেলৰ ব্যৱস্থা। নাৰেঙ্গী মৰিয়নীৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা কৰা হ'ল। গুৱাহাটী হয়বৰ গাঁৱৰ মাজত বিশেষ ৰেলৰ চলাচল কৰিব। শিলচৰ হাইলাকান্দিৰ মাজত বিশেষ ৰেল সেৱা। নিউ বঙাইগাঁও আলিপুৰদুৱাৰৰ মাজত বিশেষ ৰেল। গুৱাহাটী ষ্টেচনৰ পৰা আলিপুৰদুৱাৰলৈ বিশেষ ৰেল। গুৱাহাটীৰ পৰা বিয়লি 3:50 আলিপুৰদুৱাৰলৈ উভতিব ৰেলখন। কামাখ্যা জংচনৰ পৰা আলিপুৰদুৱাৰলৈ বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। কামাখ্যাৰ পৰা বিয়লি 3:00 আলিপুৰদুৱাৰলৈ উভতিব ৰেলখন। নাৰেঙ্গী মৰিয়নীৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে আৰু আজি নাৰেঙ্গীৰ পৰা বিয়লি 3:30 মৰিয়নীলৈ উভতিব ৰেলখন। গুৱাহাটী হয়বৰ গাঁৱৰ মাজত বিশেষ ৰেলৰ চলাচল কৰা হৈছে। বিয়লি 3:00 হয়বৰ গাঁৱলৈ উভতিব ৰেলখন। শিলচৰ হাইলাকান্দিৰ মাজত বিশেষ ৰেল সেৱা। বিয়লি 3:30 শিলচৰৰ পৰা হাইলাকান্দিলৈ উভতিব ৰেলখন। নিউ বঙাইগাঁও আলিপুৰদুৱাৰৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা। বিয়লি 5:50 নিউ বঙাইগাঁৱৰ পৰা আলিপুৰদুৱাৰলৈ উভতিব ৰেলখন। আৰু ইয়াৰ লগতে দুপৰ শিৰণৰ পৰা বিদায় লৈছো। নমস্কাৰ। আরে ভাই এনে নাম